हेलो गाइस टीके हियर एंड वेलकम बैक टू माय यूट्यूब चैनल। सो केने आसे आपुना लगे आशा करू भाले आसे आरो एटा नतुन भिडियो लै आपुना लोकर माजलो आही कुलु आशा करू आपुना लगे भिडियो तो ভাল পাবো। जदि भिडियो तो ভাল পাই কি কৰিব লাগে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব। আৰু আজি 10 দিন হল ভিডিও আপলোড কৰা নাই, কিয় কৰা নাই? কাৰণ মোৰ চেনেলত এটা কপিৰাইট ক্লেম মাৰিছে। সিদিনা লাইভ আহি মই কৈছো যে মোৰ চেনেলত এটা কপিৰাইট ক্লেম মাৰিছে। মোৰ এটা ভিডিও আছিল মিশন ফেল বুলি, সেই ভিডিওটোত কপিৰাইট ক্লেম মাৰিছে। তো ইমান কষ্ট কৰি যদি কপিৰাইট ক্লেম খাব লাগে, কপিৰাইট ক্লেম খালে কি হয় মানে আপোনাৰ চেনেলটো বেছি মানুহৰ আগত নাযায়, চেনেলটো ডাউন হৈ যায়, সেইটোকে কয় কপিৰাইট ক্লেম। আৰু কপিৰাইট যদি আপোনাৰ চেনেলত কপিৰাইট ষ্ট্ৰাইক মাৰে তিনিটা, তো চেনেল বেণ্ড হৈ যাব ইউটিউবৰ পৰা। তো কপিৰাইট ক্লেম মাৰিছে এখন হয়। আপোনালোকে আছে মোৰ লগত, ভিডিঅ'টো যিমান পাৰে এইটো ভিডিঅ' শ্বেয়াৰ কৰিব। 5-6 ঘণ্টাত এইটো ভিডিঅ'ত 1K লাইক 1K ভিউজ লাগিব এইটো ভিডিঅ'ত। আৰু ভিডিঅ'টোৰ পৰা সম্পূৰ্ণ চাব। আৰু লগৰ ফ্ৰেণ্ডসকলৰ লগত, ঘৰৰ মানুহৰ লগত, সকলোৰ লগত শ্বেয়াৰ কৰিব ভিডিঅ'টো। আৰু কি ক'ম, আজি ক'ত যাম এতিয়া নকওঁ, অলপ পাছত কৈ আছোঁ আৰু আপোনালোকক দেখাই দিম। কি আৰু পাছত ক'ম না, একদম আপোনালোকক যায়ে দেখাই দিম। তো বলক বেছি দেৰি নকৰোঁ আৰু বেছি কথা নকওঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। Best days pass us by, and most long for a place that they never find. I'm afraid I wake up when I die. And 1 hour later. Look into my eyes and show me all adventures I haven't seen. Taking all the life, it hits the spot. Walking on fantasy. ফাইনালি আমার ডেস্টিনেশনত আহি পালো, বহুত ভাল লাগি আছে, ইমান কষ্ট কৰিছো তাৰ ভিতৰত আহি পালো। এতিয়া ভিতৰত যাও আৰু ৱাটাৰফল যে আছে তাতে গা ধুম। তো বলক ভিডিঅটো চাই লওক। বহুত ভাল লাগিছে আৰু একদম তাতো ধুমে গ্যারান্টি মলক মলক খাই থাকা বুঝি আছে। এই কোন ভিডিও দেখলে খাই থাকিব আৰু আপোনালোকৰ কাৰণে ইমান কষ্ট কৰো, কাৰণ সাবস্ক্রাইব কৰা অনকালে সাবস্ক্রাইব। ফাইনালি গা ধুই আমি ওলাই আহিলো, এতিয়া ঘৰত যাওঁ চাব পাৰে ৱেডাৰটো কেনেকুৱা হৈ আছে।
অলপ আগতে কলো ওয়েদার তো কেনেকুৱা, বৰষুণ আহিব, বৰষুণ আহি গৈছে, এতিয়া কি কৰিম, গছৰ তলত এতিয়া দি আছো গছৰ তলত, এতিয়া যাম ঘৰত, এইখিনি চ' এতিয়া ঘৰত যাওঁ। যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু আজিৰ কাৰণে এইখিনি, লগ পাম নেক্সট ভিডিঅ'ত। ত' গাড়ী ইয়াতে থৈছোঁ, হ'ব পাৰে গাড়ী ভিতৰত চলি গৈছে, এতিয়া আমি ঘৰত যাওঁ।